মাজত মাত্ৰ কেইটামান দিন বাকী, চলিছে কমিটি ভাওনাৰ ব্যাপক প্ৰস্তুতি, চলিছে নামঘৰে নামঘৰে ভাওনাৰ আখৰা। এশ পঁয়ষষ্ঠি বছৰীয়া হোৱা চৰাইবাহীৰ কমিটি ভাওনাৰ বাবে চলিছে বিশেষ আয়োজন। আঠদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে চলিব এই বিৰল ভাওনা। সাংস্কৃতিক প্ৰকল্প নাথ মন্দিৰ প্ৰাংগণত 3 নৱেম্বৰত হ'ব সাংস্কৃতিক কাৰ্যক্ৰম সন্ধিয়া ঠিক 5 বজাত। ইয়াৰ লগে লগে বিশেষ আকৰ্ষণ থাকিব মায়ঙৰ যাদু। 4 নৱেম্বৰ শুকুৰবাৰে সন্ধ্যা 5 বজাত থাকিব সাংস্কৃতিক কাৰ্যক্ৰম। বিশেষ আকৰ্ষণ হ'ব বেহাৰবাৰী আউটপোষ্টৰ শিল্পী কে কে মোহনৰ অনুষ্ঠান। ৫ নৱেম্বৰ শনিবাৰে সন্ধ্যা 5 বজাত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান ও সাংস্কৃতিক কাৰ্যসূচী। লগতে বিশেষ আকৰ্ষণ থাকিব অসমৰ বিশিষ্ট কণ্ঠশিল্পী তৰালি শৰ্মা আৰু প্ৰবীণ শিল্পী লোকনাথ গোস্বামীদেৱৰ সংগীতা অনুষ্ঠান। 6 নৱেম্বৰ 19 কাতি দেওবাৰে সন্ধ্যা 5 বজাত দিহানাম প্ৰতিযোগিতা। কাতি 7 নৱেম্বৰত সোমবাৰে থাকিব সন্ধ্যা 7 বজাত মূল কমিটি ভাওনা। ইয়াৰ পিছতে 8 নৱেম্বৰত থাকিব এখন কেলিগোপাল নাট, যি নাট চৰাইবাহী মহিলাসকলৰ দ্বাৰা আয়োজন কৰা হ'ব। 9 আৰু 10 নৱেম্বৰত থাকিব এখনকৈ সামাজিক নাট। এইলৈ চলিছে এতিয়া নামঘৰে নামঘৰে ভাওনাৰ আখৰা। মহাপুৰুষ গুৰুজনাৰ অমৰ সৃষ্টি অংকীয়া ভাওনাৰে ভক্তগণক মনোমুগ্ধ কৰাৰ হাবিয়াসেৰে চৰাইবাহীৰ প্ৰতিখন খেলৰ প্ৰতিটো নামঘৰতে চলিছে ভাওনাৰ আখৰা। ক'ৰবাত যদি চলিছে অভিমন্যুবধ, আকৌ ক'ৰবাত কংসবধ, আন ক'ৰবাত ৰাৱণবধ, কালকুঞ্জ আৰু ভক্ত হনুমান। 3 তাৰিখৰ পৰা 10 তাৰিখলৈ আমাৰ অনুষ্ঠান আছে। 3 তাৰিখে গুৰুজনাৰ যি সৃষ্টিৰাজি, সৃষ্টিৰাজিৰ ওপৰত আমি বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। আৰু 4 তাৰিখে হ'ব আমাৰ যি বেহাৰবাৰী শিল্পীসকল, বেহাৰবাৰী শিল্পীসকল আমাৰ ইয়াত উপস্থিত হ'ব 4 তাৰিখে। 5 তাৰিখে যিহেতু 5 তাৰিখটো এটা তাৎপৰ্যৰ দিনা, আমি সকলোৱে জানো সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতি দিৱস আছে। সেই 5 তাৰিখৰ দিনা আমি তৰালি শৰ্মা বা তেখেত হয়তো আমাৰ ইয়াত উপস্থিত হ'ব 5 তাৰিখৰ দিনা। তেখেতে আমাৰ সেই কাৰ্যসূচীত ভূপেন হাজৰিকাৰ স্মৃতি দিৱসৰ দিনটোত উপস্থিত থাকি আমাক আপ্যায়িত কৰিব, আমাক আশীৰ্বাদ কৰিব। 6 তাৰিখে কিছুমান প্ৰতিযোগিতা হ'ব, সাংস্কৃতিক প্ৰতিযোগিতা কিছুমান হ'ব, দেহানামেই হওক, তেনেকুৱা কাৰ্যসূচী কিছুমান আছে, বৰগীত প্ৰতিযোগিতা, লোকগীত প্ৰতিযোগিতা এনেকৈ হ'ব। আৰু 7 তাৰিখে মূল ভাওনা হ'ব। 7 নৱেম্বৰ নিশা মূল কমিটি ভাওনা অনুষ্ঠিত কৰা হ'ব। তাৰ বাবেই এনেদৰে চলিছে প্ৰস্তুতি। টাইমছ গ্ল'বেলৰ সকলো দৰ্শকক চৰাইবাহীৰ এই ঐতিহাসিক কমিটি ভাওনালৈ স্বাগতম জনাই মৰিগাঁৱৰ পৰা পুলক নাথ, টাইমছ গুৱাহাটী।